Hey নমস্কাৰ বন্ধুসকল আজি লৈ আহিছো নতুন আৰু এটা ইন্টাৰেষ্টিং ভিডিও আজি এই ভিডিওটো আমি কথা পাতিম ফেসবুক পেজৰ ওপৰত সো বন্ধুসকল আজি এই ভিডিওটো আপোনালোক গম পাব ফেসবুক পেজৰ এটা বেনাৰ কি ধৰণে ক্ৰিয়েট কৰিব অতি কম সময়ৰ ভিতৰত আৰু প্ৰফেশনাল যদিহে আপোনাৰ এটা ফেসবুক পেজ আছে আৰু আপোনাৰ সেই ফেসবুক পেজটোৰ বাবে প্ৰফেশনাল বেনাৰ এটা ক্ৰিয়েট কৰিম বুলি ভাবি আছে আজি এই কমপ্লিট ভিডিওটো শেষলৈকে চাই থাকিব আজি এই ভিডিওটো আপোনালোক কমপ্লিট স্টেপ বাই স্টেপ বুজাই কম যে আপোনালোকৰ ফেসবুক পেজটোৰ বেনাৰ এটা কি ধৰণে ক্ৰিয়েট কৰিব পাৰিব কম সময়ৰ ভিতৰত পিক্সেলৰ সহায়ত So বন্ধুসকল মোৰ নাম শ্ৰী arjundevnath আৰু আপোনালোকে চাই আছে ইন্টাৰেষ্টিং চেনেল Assamese ক্ৰিয়েটৰ্ছ ষ্টুডিও চেনেলটো নতুন হলে সাবস্ক্ৰাইব কৰি আৰু কাষৰে থকা বেল আইকনটো অল নটিফিকেশনত ক্লিক কৰি দিব যেতিয়া মই ইউটিউবৰ ওপৰত নতুন ভিডিও আপলোড কৰিম সকলোতকৈ আগত চোৱাৰ বাবে সো বন্ধুসকল আপোনালোকে নিশ্চয় জানে যে ৱৰ্ল্ডৰ নাম্বাৰ 1 ভিডিও শেয়াৰিং প্লেটফৰ্ম হৈ গল তাৰ পাছত সেকেন্ড নম্বৰত আছে ফেসবুক তাৰ পাছত আছে ইনষ্টা মানে ইনষ্টাগ্ৰাম তো যেহেতু আপোনালোকে যদি ফেসবুকত আপোনাৰ পেজ এটা নাই আপোনালোকে ইউটিউবত চেনেল এটা আছে আৰু সেই চেনেলটো যদি ভিডিও আপলোড কৰি আছে আৰু তাৰ লগতে যদি আপোনালোকে সেম সেই চেনেলটোৰ নামতে আপোনালোকে যদি ফেসবুকত পেজ এটা ক্ৰিয়েট কৰে আৰু সেই ফেসবুক পেজটোত আপোনালোকে সেম ভিডিও আপলোড কৰিব পাৰিব তাৰ লগতে যেতিয়া আপোনালোকৰ ফেসবুক পেজটো এলিজিবল হৈ যাব মনিটাইজেশনৰ বাবে আপোনালোকে মনিটাইজ কৰি তাৰ পৰা ৰেভিনিউ জেনাৰেট কৰিব পাৰিব তাৰ পাছত আপোনালোকে তাৰ পৰাও আৰ্নিং কৰিব পাৰিব যেহেতু আজি এই ভিডিওটো আমি লৈ আহিছো যে ফেসবুক পেজৰ বেনাৰ এটা কি ধৰণে ক্ৰিয়েট কৰিব পাৰিব কম সময়ৰ ভিতৰত গল বলক মোৰ মোবাইল স্ক্ৰিনলৈ আৰু মোৰ মোবাইল স্ক্ৰিনৰ সহায়ত আপোনালোকক কমপ্লিট স্টেপ বাই স্টেপ বুজাই কি ধৰণে আপোনালোকে আপোনালোকৰ ফেসবুক পেজটোৰ বেনাৰ এটা ক্ৰিয়েট কৰিব পাৰিব অতি কম সময়ৰ ভিতৰত সো গাইস ফাইনালি লৈ আহিলো মোৰ মোবাইল স্ক্ৰিনৰ আৰ্ট এটা কেনেকৈ বনাব তো আমি ওপেন কৰিব লাগিব পিক্সেল ঠিক আছে তো আমি পিক্সেল ওপেন কৰিলো ওপেন কৰাৰ পাছত মই ৰোটেট কৰি ললো এতিয়া আমি কালাৰ চয়েস কৰিব লাগিব তো কালাৰ চয়েস কৰিব হলে আমি গলো গৈ পিনে প্ৰথমে গ্ৰে কালাৰ চয়েস কৰি ললো তো ইয়াত আহি গল আমাৰ গ্ৰে তাৰ পাছত আমি ইয়াত কৰিব লাগিব সেট ঠিক আছে তো আমাৰ সেট কৰিব হলে প্ৰথমে আমি যোনটো ডিজাইনত কৰিম সেই ডিজাইনত আমি কৰিলো সেট তো আমি এইটো ডিজাইনত কৰিম আমাৰ তো প্ৰথমে আমি এই সাইডটো ওপৰত লৈ যাব লাগিব আমাৰ এইটো ডিজাইনত হ'ব আমাৰ চেনেলটো এইডোখৰত আমাৰ ফটো কপি থাকিব ৰেড কালাৰ ঠিক আছে তাৰপিছত ইয়াত আমি মাৰি দিলো সিলেক্ট আৰু এতিয়া আমি সাইজটো সিলেক্ট কৰিব লাগিব সাইজটো যেহেতু আমাৰ হৈ গল ফেসবুক কভাৰ আৰ্ট তো আমাৰ ফেসবুক কভাৰ আৰ্ট ঠিক আছে তো আমাৰ ইয়াত আনিব লাগিব এতিয়া ইমেজ ঠিক আছে নাম্বাৰ 1ত ইমেজৰ প্ৰয়োজন হয় তো আপুনি ফালটা ইমেজ ক্লিক কৰি লব ক্লিক কৰি আপোনালোকে ইমেজটো ইয়ালে লৈ আহিব ঠিক আছে তো ইয়াত মই ইমেজটো লৈ আহিলো ইয়াত আপোনালোকে দেখি পাইছে ইমেজ আহি গল ইমেজত এতিয়া আমি দিব লাগিব শ্যাডোটো অন কৰিব লাগিব ঠিক আছে শ্যাডো অন কৰিলো এতিয়া মই এডজাস্ট কৰি লও আপোনালোকে চাই লওক তো মই ব্লাৰ কৰি দিলো অলপ এতিয়া আমাৰ এটো কমপ্লিট হৈ গল এতিয়া আমি আমাৰ যেটো ফেসবুক পেজৰ নেম হয় পেজৰ নেমটো ইয়াত লিখিব লাগিব তো আমাৰ পেজৰ নাম হৈ গল আসামিজ ক্ৰিয়েটৰ্ছ ষ্টুডিও যদি আপোনালোকে ভিজিট কৰা নাই ফেসবুকত গৈ ভিজিট কৰি চাব পাৰে আসামিজ ক্ৰিয়েটৰ্ছ ষ্টুডিও আপোনালোকে পেজ পাই যাব আৰু সেম যি ধৰণে মই ইউটিউবত মোৰ চেনেলটোত মই ভিডিও আপলোড কৰো একেটা টাইমতে আপোনালোকে ফেসবুকতো ভিডিও পাই যাব তো এইটো আহি গল আমাৰ সেকেন্ড আমাৰ চেনেলৰ নেমটো বা আমাৰ পেজৰ নেমটো ঠিক আছে আৰু আমি এতিয়া ইয়াত আমাৰ কালাৰটো চয়েস কৰিব লাগিব তো মই দিম হোৱাইট কালাৰৰ তো আমাৰ ইয়াত আহি গল হোৱাইট আৰু আমি এতিয়া ষ্টক অন কৰিম ঠিক আছে ইয়াত চাব পাৰে ষ্টক অন হৈ গল বা আপুনি ৰেড দিম বুলি ক'লে ৰেডো দিব পাৰে বা আপোনালোকে ইয়েলো দিম বুলি ক'লে ইয়েলো দিব পাৰে যোনটো আপোনাৰ চয়েস হ'ব কালাৰ এইটো কালাৰ আপুনি দিব পাৰিব ঠিক আছে তো আমাৰ ইয়েলো দি দিলো এতিয়া আমি যোনটো আমাৰ আসামিজ ক্ৰিয়েটৰ্ছ ষ্টুডিও হয় তাত আমি এতিয়া দিম স্কোয়াৰ বৰ্ডাৰ দিব গ'লে আপোনালোকে ইয়াত গৈ স্পেচত গৈ ক্লিক কৰিব জাস্ট আপোনাৰ এইটো সাইজটো মিলাই ল'ব তো মই সাইজটো মিলাই লওঁ সাইজটো মিলোৱাৰ পাছত আপোনালোকে ইয়াত ষ্টক ব্লাডত ক্লিক কৰিব তাৰ পাছত ইয়াত আপোনালোকে কালাৰ কি কালাৰ দিব যেহেতু আমাৰ প্ৰথমে আমাৰ যোনটো কালাৰ হয় আমি এইটো দুটা কালাৰত কৰি লওঁ দুটা কালাৰ হৈ গল এতিয়া আমি বস্তুটো কৰি দিম ইয়েস আৰু এইটো বস্তুটো ঘূৰাই দিম ইয়াত ঘূৰাই দিলো ঘূৰাই দিয়াৰ পাছত যোনটো আমাৰ বৰ্ডাৰৰ শ্যাডো হয় শ্যাডোটো ইনেবল কৰি দিলো ঠিক আছে ইনেবল কৰি দিয়াৰ পাছত ইয়াত আপোনালোকে ব্লাৰ কৰিম বুলি ক'লে কৰিব পাৰে তো মই ব্লাৰটো কমাই দিওঁ অলপ তো হৈ গল আমাৰ ব্লাৰ তাৰ পাছত যদি আপুনি ভাবিছে যে মোৰ বৰ্ডাৰটো ৰাউন্ডটো এনেকুৱা হ'ব বিচাৰে বা এনেকুৱা যোনটো টাইপৰ মই কৰিব বিচাৰে কৰিব পাৰে তো মই যেহেতু মোৰটো ৰাউন্ডে থাকিব তো হৈ গল
এতিয়া মই যেটো আমাৰ আসামিজ ক্ৰিয়েটৰ্ছ ষ্টুডিও হয় তাৰ মই কালাৰটো অলপ চেঞ্জ কমপ্লিট ৰেডটো হলে ভাল দেখাব তো মই পুৰা ৰেড কৰি ললো তাৰ পিছত আমি ৰেডটো লৈ আহিম মাজলে তো এই কালাৰ মিলানতে অলপ টাইম লাগে তো এইটো আহি গ'ল আমাৰ এতিয়াও চাব পাৰে কি ধুনীয়া এটা দেখাইছে এইটো টাইপতো আপুনি দিব পাৰে যদি বিচাৰিছে ঠিক আছে ইয়াত চাব পাৰে যদি বিচাৰিছে এইটো টাইপতো দিব পাৰে বাট মই চাওঁ অলপ কালাৰটো আৰু অলপ তো আমাৰ কালাৰ থাকিব এইটো বৰ্ডাৰটো এটা দেখিব পাইছে আমাৰ যোনটো পেজ হয় পেজৰ নেমটো আমাৰ হৈ গ'ল তাৰ পাছত আপোনাৰ পেজটো আপুনি কি ধৰণৰ ভিডিঅ' আপলোড কৰিব এইটো আপুনি লিখিব লাগে তো এতিয়া জাষ্ট আমি লিখিম যে টিপছ এণ্ড ট্ৰিক্স তাৰপিছত টেক তাৰপিছত আহি গ'ল এপছ তাৰপিছত আহি গ'ল আনবক্স তো আমাৰ এইকেইটা আহি গ'ল তো আমি এতিয়া লৈ আহিলোঁ ইয়াত আপোনাৰ পেজটো যোনটো ৰিলেটেড হয় আপুনি সেইখিনি লিখিব পাৰে তাৰপিছত আপোনালোকে ফ্ৰণ্ট ইয়াত চইচ কৰি ল'ব তো মই ইয়াত ফ্ৰণ্ট চইচ কৰিব লাগিব ফ্ৰণ্ট মই চাই আছোঁ কোনটো ভাল লাগিব তো এইটো ফ্ৰণ্টে থাকক আমাৰ তো ইয়াত দেখা পাইছে আমাৰ আহি গ'ল এতিয়া আমি ইয়াত দিম কালাৰটো য়েল্লো শ্বেডো ইনেবল শ্বেডোত আমি লগাই দিলোঁ অলপ দি দিলোঁ এতিয়া আমাৰ ইয়াত থাকিব বৰ্ডাৰত গ'লোঁ ইয়াত চালোঁ কোনটো দিলে ভাল হ'ব ইয়াত এইটো দিব পৰা যায় তো তাৰ কাৰণে আমি এইটো হেৰিটো বৰ্ডাৰ আমাৰ অন আহি গ'ল ইয়াত আহি গ'ল এতিয়া আমি এইটো বস্তুটো অলপ ছুটি কৰিব লাগিব আপুনি যোনটো টাইপত বনাব বিচাৰিছে বনাব পাৰে ইজিলি ঠিক আছে তাৰপিছত আমি এতিয়া কালাৰটো মিলাব লাগিব কালাৰটোৰ কাৰণে আমি ইয়াত গ'লোঁ তো মই চাওঁ এইটো কালাৰ আৰু যিহেতু আমাৰ এইটো অলপ সৰু কৰিব লাগিব কৰি ল'লোঁ অ'কে দেন আমি ইয়াত শ্বেডো ইনেবল কৰিলোঁ তো আমাৰ হৈ গ'ল ঠিক আছে বা আপুনি এইটো দিব বিচাৰিলে দিব পাৰে আৰু নিদিওঁ বুলি ভাবিলেও এইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব ঠিক আছে মই এইটো দিছোঁ তো আমাৰ এইটো হৈ গ'ল ছেকেণ্ড অসমীয়া ভাষাত শিকোৱা হওক ঠিক আছে এইটো যিহেতু মই আছামিজত ভিডিঅ' বনাম তো মই এইটো জাষ্ট লিখি দিছোঁ যদি আপুনি লিখিব বিচাৰিছে লিখিব পাৰে শিকো আহক ঠিক আছে তো এইটো মই ইয়াত লৈ আহিলোঁ তো এইটোৰ কালাৰ থাকিব যিকোনো এটা কালাৰ দিব লাগিব তো এইটো মই দিম ৰেড তাৰপিছত আমি এতিয়া ফ্ৰণ্টটো চেঞ্জ কৰিব লাগিব ফ্ৰণ্টটো আহি গ'ল আমাৰ এইটো ফ্ৰণ্ট অসমীয়া ভাষাত শিকোৱা হওক শ্বেডো ইনেবল এইটো শ্বেডোটো ব্লেক দিব লাগিব তেতিয়াহে ক্লিয়াৰ আহিব তো ইয়াত আহি গ'ল অসমীয়া ভাষাত শিকোৱা হওক তাৰপিছত ইয়াত থাকিব ফ্ল' মোৰ থাকিব ফ্ল' মৰত ইয়াত আহি গ'ল তো তাৰপিছত ইয়াত মই ফ্ৰণ্টটো চেঞ্জ কৰিব লাগিব ফ্ৰণ্টটো থাকিব ডাঙৰ তাৰপিছত কালাৰ থাকিব ব্লেক যিহেতু ফ্ল' মৰটোত ধুনীয়া দেখাব ব্লেক কালাৰৰ তাৰপিছত ইয়াত আমি দিব লাগিব ছ'চিয়েল মিডিয়াৰ যোনবোৰ আইকন হয় তো মোৰ এইখিনি ডাউনলোড কৰি থোৱা আছে তো মই তাৰ পৰা মই ইনপুট কৰি লওঁ তো ইয়াত যাব লাগিব যোনটো ফাইলটো অ'পেন কৰিলোঁ ফাইলটো অ'পেন কৰাৰ পাছত এইটো আহি গ'ল আমাৰ ছ'চিয়েল মিডিয়া এইটো আহি গ'ল ছ'চিয়েল মিডিয়াৰ আমাৰ আইকন ঠিক আছে তো আমি আইকনটো এতিয়া আমি কালাৰটো চেঞ্জ কৰিম ৰেড দিব পাৰে ব্লেক দিব পাৰে হোৱাইট দিব পাৰে ৰেড দিব পাৰে তো মই যিহেতু গোটেইখিনি মোৰ ৰেডৰে হয় ৰেড কালাৰৰ তো মই ৰেড দি দিছোঁ
ফ্লো মোৰ ইয়াত আহি গ'ল ইয়াত লাগিব এতিয়া মোৰ ইউটিউব চেনেলৰ যোনটো লঘু হয় কাৰণ ক'লেহে কাৰণ ইউটিউবৰ দিয়া নাই তাত বাকীকেইটাৰ দিয়া আছে ঠিক আছে তো মই ইউটিউবৰটো ইনপুট কৰি ল'লোঁ তো মই ইউটিউবৰটো ইয়াত লগাই দিওঁ তো ইয়াত আমাৰ এইকেইটা হৈ গ'ল তো এতিয়া আৰু ধুনীয়া কৰিবৰ বাবে যোনটো মোৰ চেনেলৰ লঘু হয় লঘুটো কৰিব লাগিব ইয়াত ইনপুট তো লঘুটো ইনপুট কৰিবৰ বাবে পিক্স লেবত গ'লোঁ আৰু মোৰ লঘুটো ইয়াত আনিব লাগিব ঠিক আছে তো মোৰ লঘুটো এইটো কৰিম এতিয়া সৰু তো এইটো আহি গ'ল আমাৰ লঘু এতিয়া আমি ইয়াত দিম বৰ্ডাৰ ঠিক আছে তো বৰ্ডাৰটো হ'ব ইয়াতে বৰ্ডাৰ এটা আহি গ'ল বৰ্ডাৰ এতিয়া আমি ইয়াত দি দিম ষ্ট্ৰক দিলে দেখিবলৈ ধুনীয়া হয় আৰু বোলে একো নাই এতিয়া আমাৰ লঘুটো অলপ তলত কৰিব লাগিব এইটো আহি গ'ল ঠিক আছে এইটো ধুনীয়াকৈ এডজাষ্ট কৰি ল'ব আপোনালোকে মই জাষ্ট দেখাইছোঁ আপোনালোকক এতিয়া আৰু যদি কিবা লিখিব বিচাৰিছে ইয়াত লিখিব সো বন্ধুসকল আমাৰ যোনটো বেনাৰ হয় আমি ক্ৰিয়েট কৰি ল'লোঁ চাব পাৰে যদি আপুনি বিচাৰিছে এনেকুৱা বেনাৰ ক্ৰিয়েট কৰিব ইজিলি কৰিব পাৰিব আজিৰ এই ভিডিঅ'টো চোৱাৰ পাছত ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব নাপাহৰিব আৰু যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই কাষতে থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি ছাবস্ক্ৰাইব আৰু যদি আমাৰ ফেচবুক পেজটো ভিজিট কৰা নাই এবাৰ ভিজিট কৰি চাই ল'ব সো বন্ধুসকল আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ লেহিমক নতুন আৰু এটা ইণ্টাৰেষ্টিং ভিডিঅ' তেতিয়ালৈকে চাই ল'ব আৰু এটা ভিডিঅ' দি দিম